চুরির অপরাধত সিআরপিএফৰ জোৱানে উৰে ৰাতি কিশোৰৰ ওপৰত চলালে অমানসিক শাৰীৰিক নিৰ্যাতন। ধনশিৰি মহকুমাৰ অসম নাগালেণ্ড সীমান্তৱৰ্তী উৰিয়ামঘাট আৰক্ষী থানাৰ অন্তৰ্গত সোণালী নগৰ গাঁৱৰ তিনিজন শিশুৰক উৰিয়ামঘাটস্থিত 142 নং চিআৰপিএফৰ জোৱানে বাহিনীটোৰ এটা পানী উঠোৱা মটৰ পাম্প চুৰি কৰাৰ সন্দেহত ঘৰৰ পৰা মাতি উৰে ৰাতি কেম্পত অমানসিক নিৰ্যাতন চলোৱাৰ ফলত কিশোৰকেইটা বৰ্তমান সজাগত। নির্যাতিত কিশোরকেইটি হৈছে ক্রমে সোণালী নগর গাঁৱৰ হরমন গগৈর পুত্র পবিত্ৰ গগৈ, ৰেকিবুদ্দিন আহমেদৰ পুত্র আজিজুর আহমেদ আৰু কলিয়া গগৈৰ পুত্র জান গগৈ। কিশোরকেইটাৰ পৰিয়ালে জানিবলৈ দিয়া মতে উৰিয়ামঘাটস্থিত 142 নং চিআৰপিএফ বাহিনীৰ জোৱান কেইজনমানে নির্যাতিত কিশোরকেইটাৰ ঘৰলৈ আহি বাহিনীটোৰ কামাণ্ডাৰগৰাকীয়ে তেওঁলোকক চিনাকি হবৰ বাবে মতা বুলি কেম্পলৈ লৈ যায়। গেটত যাবলৈও নিদিয়ে আমাক। কি কাৰণে নিছিলে? কি কাৰণে নিছিলে মানে মটৰ নিছে বুলি ল'ৰাটোৱে ঘৰৰ পৰা উঠাই লৈ গৈছে বিনা দুখী ল'ৰাক। সি মটৰ নিয়াটো হয় নেকি? নহয় ছাৰ, সেইটো ল'ৰাটোহে কৈছে নিছে বুলি জানো, বিনা দুখত নিছে ল'ৰাক। আচ্ছা, এতিয়া সি খোৱা বোৱা কৰিব পাৰেনে? এতিয়া খোৱা বোৱা কৰিব নোৱাৰে ছাৰ, পানীটোপাও খাব নোৱাৰে, ভাত অকণমান খালেও বমি কৰি দিয়ে, আহি পেলাই উৰিয়ামঘাটৰ ৰাতি গধূলি 6টা বজাত আহিছে ল'ৰাটো। কৈছে কোনদিনা? বৃহস্পতিবাৰ গধূলি 6টা বজাত আহিছে। আহি পেলাই কৈছে আপোনালোকৰ ঘৰত মানুহ কেইজন আছে? মই কৈছোঁ আমাৰ ঘৰত মানুহ 3জন আছে। বোলে কোন কোন আছে? মই বোলো মই ল'ৰাটো আছোঁ, মাক দেউতাক আছোঁ। তাৰপিছত কৈছে ল'ৰাটোৰ নাম কি? মই বোলো মিণ্টু আহমেদ। কৈছে ক'ত গ'ল? মই বোলো ঘৰতে আছে। কৈছে মাতি দিয়ক। তাৰপিছত ল'ৰাটো পিছফালে গ'ল, অহা অকণমান দেৰি হৈছে। কৈছে ক'ত গ'ল চাওকচোন, বিচাৰি আনক। তাৰপিছত সুধিলোঁ আমি তেতিয়া কিহৰ কাৰণে বিচাৰিছে। তাৰপিছত কৈছে বোলে এই আমি নতুনকৈ আহিছোঁ, বোলে ছেক্টৰ ডেকা ল'ৰাবিলাকক চিনাকি হ'বলৈ মাতিছে, আপোনালোকে চিন্তা কৰিব নালাগে, ল'ৰাটো এৰি দিম, বেছি টাইম নকৰোঁ তাত। তাৰপিছত আমি চিন্তা কৰি পেলাই গ'লোঁ, পিছত অকণমান দেৰি হোৱাৰ পিছত তাৰপিছত দেখিছোঁ ল'ৰাকেইটাক মাৰপিট কৰিছে, ইমান চিঞৰিছে ল'ৰাকেইটাই। তাৰপিছত গেটত গৈ মই যে কান্দিছোঁ, তেতিয়া চিআৰপিবিলাকে কৈছে আপোনালোকে চোৰ ল'ৰা জন্ম দিছে, চোৰ ল'ৰা জন্ম দিয়াত চিঞৰ বাখৰ কৰিবলৈ আহিছে, কিন্তু মোৰ ল'ৰাটো সেইটো ক্ষেত্ৰত জড়িত নাই, কোনো ৰেকৰ্ড নাই মোৰ ল'ৰাটো। তাৰপিছত কৈছে আপোনালোকৰ ল'ৰাটো এয়া কি মাৰিছোঁ বোলে, মাৰি পেলাই বোলে নদীত উটুৱাই দিম, এনেকৈ কৈছে। কেম্পত মটৰ হৰাইছিলে বোলে, মটৰটো হৰাইছিলে গোটেই ৰাতিটো থানাতে ৰাখিছে। গধূলি 6টাৰপৰা ল'ৰাকেইটাক 2:30 বজালৈকে মাৰিছে ৰাতি। 2:30 বজা মৰাৰ পিছত তাৰপিছত সেই থানালৈ পঠিয়াই দিলে, থানালৈ পঠিয়াই দিলত গোটেই মানুহ আমি থানাতে আছোঁ। তাৰপিছত ৰাতিপুৱা ইয়াত নদীত ওলাইছে মটৰটো, কিন্তু ল'ৰাকেইটা সেইটো ক্ষেত্ৰত আমাৰ ল'ৰাটো জড়িত নাই। কিশোৰকেইটাই জানিবলৈ দিয়া মতে চিআৰপিএফ বাহিনীটোৰ কেম্পৰ কাষতে থকা ৰেংমা নদীৰ পৰা পানী উঠোৱা এটা সৰু মটৰ পাম্প চুৰি হোৱাত তেওঁলোকক অভিযুক্ত কৰি উৰে ৰাতি তেওঁলোকৰ ওপৰত বন্দুকৰ কুণ্ডা, বেট, বুট জোতা আদিৰে উৰাশক্ত হৈ অকথ্য নিৰ্যাতন চলাই নিশা প্ৰায় 3মান বজাত উৰিয়ামঘাট আৰক্ষী থানাত জান গগৈ, আজিজুৰ আহমেদক চমজাই দিয়ে আৰু পবিত্ৰ গগৈক মুমূৰ্ষ অৱস্থাত উৰিয়ামঘাটৰ বেচৰকাৰী বাছ আস্থানৰ সমীপত পেলাই থৈ যায় আৰু পৰিয়ালৰ লোকে তেওঁলোকক উদ্ধাৰ কৰি ঘৰলৈ নিয়ে। বাহিনীটোৰ জোৱানসকলে গুৰুলা গুৰুলকৈ মাৰপিট কৰাত কিশোৰকেইটা অতি গুৰুতৰভাৱে জখম হয়। বৰ্তমান সজ্জাগত কিশোৰকেইটা চিকিৎসাধীন হৈ আছে। মই শুই আছিলোঁ, শুই থকা অৱস্থাত মোক চুকে মাতি লৈ গৈছে, মাতি লৈ সুধিছে চেক্টৰে, মোক কৈছে মটৰটো ক'ত থৈ গৈছে, মোক মটৰটো নাই লোৱা, মই মটৰ লৈ কি কৰিম, মোৰ কাম কৰি মোৰ মটৰ নাই লৈ গৈছে, নাই ভিতৰত থ'লে মোক পুলিছে এটাই আহি মোক সুধিছে বুলি কৈছে, তুমি মটৰটো ক'ত থৈছে, মোৰ মটৰটো নাই লোৱা, মোৰ মটৰটো লৈ ৰুব নোৱাৰো, নাই দেখা মই মটৰ কোনে চুকিছে কি কথা, মোক কৈছে সকলোকে কৈছে কথাটো, কিন্তু মদ খাই আহি এটাই মোক পিটিছে, মোক মদ খাই আহি কোনে পুতিছে? চিআৰপিএফ, চিআৰপিএফ পিটিছে মোক মদ খাই আহি মানে কোন কোন কেম্পত? চিআৰপি কেম্পত।
সরু পথার বাবুটি ফুকনের রিপোর্ট, নিউজ নেক্সট।